ঝাড়খণ্ডৰ পদত্যাগী মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত হাহাকাৰ লাগিছে ঝাড়খণ্ড মুক্তি মৰ্চাৰ বিধায়কসকলৰ মাজত। ঝাড়খণ্ড মুক্তি মৰ্চাৰ 30 জন বিধায়কৰ প্ৰায় 25 জন বিধায়কক এখন ব্যক্তিগত বিমানক হায়দৰাবাদলৈ লৈ যোৱা হৈছে যাতে তেওঁলোকে দল ত্যাগ কৰিব নোৱাৰে। হেমন্ত সোৰেনক কালি নিশা গ্ৰেপ্তাৰ কৰা হ'ল আৰু কালিয়েই তেওঁ ৰাজ্যপালৰ ওচৰলৈ গৈ ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ দাখিল কৰিলে। পদত্যাগ কৰাৰ পিছতে ইডিয়ে তেওঁক জিম্মাত ল'লে আৰু তাৰ পাছত ঝাড়খণ্ড মুক্তি মৰ্চাই চম্পাই সোৰেনক পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাটো বিচাৰিলে বা তেওঁৰ নামটো প্ৰক্ষেপ কৰিলে। আজিৰ দিনটোত 5 বাৰৰ বিধায়ক ঝাড়খণ্ডৰ চেৰাইকেল্লাৰ পৰা চম্পাই সোৰেনে ৰাজ্যপালক সাক্ষাৎ কৰিছে আৰু তেওঁ ঝাড়খণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব। মাত্ৰ 10ম শ্ৰেণীলৈকে শিক্ষাগত অৰ্হতা থকা চম্পাই সোৰেন হৈছে শিবু সোৰেনৰ ঘনিষ্ঠ। শিবু সোৰেন হেমন্ত সোৰেনৰ পিতৃ আৰু যি আন্দোলন আৰম্ভ হৈছিল ঝাড়খণ্ডক এখন পৃথক ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰাৰ, সেই আন্দোলনৰ এজন অগ্ৰণী নেতা আছিল চম্পাই সোৰেন। ইয়াৰ সমান্তৰালকৈ হেমন্ত সোৰেনক আজি ইডিয়ে ৰাঁচীৰ এখন বিশেষ আদালতত হাজিৰ কৰোৱায় আৰু সেই বিশেষ আদালতখনে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক এদিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। পুনৰ কালি তেওঁক সেই একেখন আদালততে হাজিৰ কৰোৱা হ'ব আৰু খবৰ পোৱা মতে ইডিয়ে তেওঁৰ 10 দিনৰ জিম্মা বিচাৰিব, কাৰণ হেমন্ত সোৰেনৰ নামটো সোমাই পৰিছিল প্ৰায় 600 কোটি টকাৰ এক ভূমি কেলেংকাৰী। নাটকীয় পথ পৰিৱৰ্তনৰ মাজেদি এই সমগ্ৰ পৰিঘটনা ঘটিছে, কাৰণ দিল্লীত তেওঁ এখন বিশেষ বিমানেৰে যোৱা শুক্ৰবাৰে গৈছিল আৰু তাৰপিছত 48 ঘণ্টা তেওঁ সন্ধানহীন হৈ আছিল আৰু দিল্লীৰ পৰা ইডিৰ চকুত ধূলি দি 1300 কিলোমিটাৰ বাট কৰি বা এখন গাড়ীৰে তেওঁ ৰাঁচীত উপস্থিত হৈছিল মঙলবাৰে। মঙলবাৰে বিধায়কসকলৰ সৈতে এখন বৈঠক অনুষ্ঠিত কৰিছিল হেমন্ত সোৰেনে আৰু তাতেই সকলো পৰিকল্পনা কৰা হৈছিল। বুধবাৰে 7 ঘণ্টা ধৰি ইডিয়ে হেমন্ত সোৰেনক সোধা পোছা কৰিছিল, তাৰপিছত গ্ৰেপ্তাৰ কৰিলে। গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে হেমন্ত সোৰেনে পদত্যাগ পত্ৰ দাখিল কৰিলে আৰু তাৰপিছত আজিৰ দিনটোত তেওঁক এদিনৰ কাৰণে জেললৈ প্ৰেৰণ কৰা হ'ল। তাৰ সমান্তৰালকৈ হেমন্ত সোৰেনে কিন্তু ইডিৰ বিৰুদ্ধে এটা গোচৰ তৰিছে। ৰাঁচীৰ এখন থানাত SC/ST Act বিৰুদ্ধে সেই গোচৰ তৰা হৈছে। তেওঁ ক'ব বিচাৰিছে অনাধিকৃতভাৱে দিল্লীৰ ঘৰত ইডিৰ দলটোৱে প্ৰৱেশ কৰি তেওঁৰ যি ভাৱমূৰ্তি সেই ভাৱমূৰ্তি ম্লান কৰিছে আৰু তেওঁ যিটো সম্প্ৰদায়ৰ সেই সম্প্ৰদায়টোৰো ভাৱমূৰ্তি ম্লান কৰিছে। তাৰ সমান্তৰালকৈ ইডিৰ যি গ্ৰেপ্তাৰ, এই গ্ৰেপ্তাৰক প্ৰত্যাহ্বান জনাই পূৰ্বতে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল, ৰাঁচী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল হেমন্ত সোৰেন, কিন্তু এতিয়া উচ্চতম ন্যায়ালয়ৰ কাষ চপা পৰিলক্ষিত হৈছে। দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এখন বিচাৰপীঠত আজি গোচৰটো উত্থাপিত হয়, আবেদনখন উত্থাপিত হয় আৰু দেশৰ মুখ্য ন্যায়াধীশে শুনানি কালিলৈ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। উচ্চতম ন্যায়ালয়ে কালিৰ শুনানিত কি সিদ্ধান্ত গ্ৰহণ কৰে বা কি ৰায় দিয়ে সেই লক্ষণীয় হ'ব, কিন্তু আজিৰ দিনটো প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে জেলত কটাব লাগিব। তেওঁৰ পিতৃও জেললৈ গৈছিলে, শিবু সোৰেনো জেললৈ গৈছিল আৰু ঝাৰখণ্ডৰ প্ৰথমজন মুখ্যমন্ত্ৰী মধু কোদাও জেললৈ যাবলগীয়া হৈছিল। ঝাৰখণ্ড গঠন হৈছিল 2000 চনত। ৰাজ্যখনৰ বয়স এক প্ৰকাৰ 24 বছৰ বুলি ক'ব পাৰি। এই 24 বছৰত 6জনকৈ মুখ্যমন্ত্ৰী হৈছে, 3বাৰকৈ ৰাষ্ট্ৰপতি শাসন প্ৰযোজ্য কৰা হৈছে ৰাজ্যখনত আৰু এই 6জন মুখ্যমন্ত্ৰীৰ মাত্ৰ এজন মুখ্যমন্ত্ৰী ৰঘুবৰ যাদৱেহে পূৰ্ণকাল সম্পূৰ্ণ কৰিব পাৰিছে। 6জন মুখ্যমন্ত্ৰীৰ ভিতৰত ৰঘুবৰ দাস, বিজেপিৰ মুখ্যমন্ত্ৰী ৰঘুবৰ দাস 2014চনৰ পৰা 2019চনলৈ তেওঁহে সম্পূৰ্ণ 5 বছৰৰ কাৰ্যকাল সম্পূৰ্ণ কৰিব পাৰিছে। এওঁৰ বাদে কোনো এজন মুখ্যমন্ত্ৰীয়ে কিন্তু ঝাৰখণ্ডত 5 বছৰৰ কাৰ্যকাল সম্পূৰ্ণ কৰিব পৰা নাই। অনাগত সময়ত ঝাৰখণ্ডৰ ৰাজনীতি কোন দিশে আগবঢ়ায় হ'ব লক্ষণীয়।